দুধনৈ নিকটবর্তী বরজার বনাঞ্চলত আজি জনাঞ্চলত আবদ্ধ হৈ এটা প্রায় 15-20 দিনিয়া এটা বয়সীয় এটা হাতি পোয়ালি যি আবদ্ধ হৈ পৰিছিল সেই হাতি পোৱালিটোক বন বিভাগে উদ্ধাৰ কৰিছে আৰু দেখিবলৈ পোৱা গৈছে এটা এটা ঠাইলৈ যে বনাঞ্চলৰ এটা মূৰত এতিয়া এই হাতিৰ জাকটো অৱস্থান গ্ৰহণ কৰি থকা বুলি এইখিনিতে আমি খবৰ লাভ কৰিছোঁ আৰু হাতি পোৱালিটোক মোৰ সহযোগে দৃশ্য দেখুৱাব হাতি এইৰে উঠাই লৈ অহা হৈছে আৰু সেই হাতি পোৱালিটোকে এতিয়া যিহেতু জাকৰ পৰা বিচ্ছিন্ন হৈ পৰিছিলে মাটিৰ পৰা বিচ্ছিন্ন হৈ পৰিছিলে হাতিৰ জাকটোক এই হাতিৰ জাকটোক এতিয়া এই পোৱালিটোৰ সৈতে লগ লগাই দিব মাতৃক লগ লগাই দিব কাৰণ মাতৃক বিচাৰি ব্যাকুল হৈ পৰিছিলে এই হাতি পোৱালিটো আৰু গাখীৰ খাবৰ কাৰণে ব্যাকুল হৈ পৰিছিলে কাৰণ 15-20 দিন মাত্ৰ জন্ম লাভ কৰা এই হাতি পোৱালিটো জাকৰ পৰা বিচ্ছিন্ন হৈ পৰিছিলে জনাঞ্চলত গৈ প্ৰৱেশ কৰা বুলি স্থানীয় ৰাইজে জানিবলৈ দিছিলে আৰু হৈছে কি ধৰণে বন বিভাগে এক প্ৰচেষ্টা হাতত লৈছে এই যে পোৱালিটোক যাতে মাকৰ হাতে এৰি দিব পাৰে মাকৰ হাতে লগ লগাই দিব পাৰে তাৰ কাৰণে ব্যৱস্থা কৰিছে কাৰণ নিশাৰে পৰা হয়তো এই যে পোৱালিটো হয়তো একোকে খাব পৰা নাই কাৰণ 10-15-20 দিনীয়া এটা যদি হাতি পোৱালি হয় একো খাব নোৱাৰে অকল মাতৃদুগ্ধ পান কৰে আৰু মাতৃদুগ্ধ যিহেতু পান কৰিব পৰা হোৱা নাই তাৰ কাৰণে দেখিবলৈ পাইছে মোৰ সহযোগ কিছু আগুৱাই আহিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ কিছু আগুৱাই আহিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ আৰু বন বিভাগৰ লোকসকল যিহেতু ইয়াতে আহি উপস্থিত হৈছে এই স্থানতে হাতীৰ জাকটো অৱস্থান কৰি থকা বুলি খবৰ লাভ কৰা হৈছে বন বিভাগে খবৰ লাভ কৰিছে এইটো অঞ্চলতে হাতীৰ জাকটো অৱস্থান কৰিছে যিহেতু মাতৃয়ে ইয়াতে কান্দি থকা বুলি খবৰ লাভ কৰিছে স্থানীয় লোকে বন বিভাগক জনাইছে যে হাতীৰ জাকটো ইয়াতে অৱস্থান কৰিছে আৰু যিগৰাকী মাতৃ হয়তো হাতীয়ে বিকট চিঞৰ মাৰি আছে হয়তো মাতৃগৰাকীয়ে পোৱালিটোক বিচাৰি সন্তানটোক বিচাৰি ইয়াতে চিঞৰ বাখৰ কৰি আছে আৰু সেইটো কাৰণে বন বিভাগৰ দলটোৱে ইয়াতে হাতী পোৱালিটোক আনি এৰি দিয়াৰ কাৰণে বা মাতৃৰ সৈতে লগ লগাই দিয়াৰ কাৰণে তেখেতসকলে প্ৰয়াস কৰিছে আৰু হাতীৰ জাকটো যিহেতু ইয়াতে থকা বুলি এক খবৰ লাভ কৰা হৈছে গতিকে কিছু সময়ৰ পিছতে নিশ্চয়কৈ News18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক আমি সেই বিৰল দৃশ্য দেখুৱাবৰ কাৰণে সম্ভৱ হওক চেষ্টা অব্যাহত আৰু একেধৰণে এতিয়া বন বিভাগৰ গাড়ীখন আগলৈ ৰাওনা হৈছে সহযোগে দেখুৱাই গৈছে সমগ্ৰ দৃশ্য এনেধৰণে ৰাওনা হৈছে কেৱল News18 অসম নৰ্থইষ্টে ইয়াতে আহি উপস্থিত হৈছে আৰু সমগ্ৰ যি দৃশ্য ৰাতিপুৱাৰ পৰা আপোনালোকক আমি দেখুৱাই আছোঁ জনাই আছোঁ আৰু এই দৃশ্য দেখুৱাই যাবৰ কাৰণে মোৰ সহযোগীক অনুৰোধ জনাইছোঁ যদি কেমেৰা লেন্সত আবদ্ধ কৰিবৰ কাৰণে সক্ষম হওঁ আমি সেই দৃশ্য আপোনালোকৰ কাৰণে আমি দেখুৱাম কিন্তু ৰাইজক কিছু আগলৈ যোৱাৰ ক্ষেত্ৰত বাধা নিক্ষেপ কৰিছে বন বিভাগৰ দলে কাৰণ যিকোনো মুহূৰ্ততে হাতীৰ জাকটো যাতে ওচৰতে অৱস্থান গ্ৰহণ কৰিছে গতিকে যিকোনো মুহূৰ্ততে হাতীৰ জাকটোৱে এইফালেদি গুচি আহিব পাৰে আৰু মোৰ সহযোগী কেমেৰা লেন্সত যিমান দূৰ পায় ঢুকি পায় সিমান দূৰলৈকে এই দৃশ্য দেখুৱাই যাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ আৰু এনেধৰণে হাতীৰ জাকটো যিহেতু মাতৃক আচলতে মাতৃৰ পৰা বিচ্ছিন্ন হোৱা এই জাকটো চামিল কৰি দিবৰ কাৰণে বন বিভাগ বাহন বনাঞ্চলত প্ৰৱেশ কৰা যি দৃশ্য সেয়া কেৱল News18 অসম নৰ্থইষ্টৰ কেমেৰাত আবদ্ধ হৈছে আৰু ভিতৰলৈ যোৱাৰ কাৰণে যথেষ্ট আচলতে ৰিস্কি যিহেতু আমাকো যোৱাৰ কাৰণে বাধা প্ৰদান কৰিছে বন বিভাগে ৰাইজৰ কোনো লোক তাত গৈ যাব দিয়া হোৱা নাই আৰু দুখনকৈ বাহনেৰে বন বিভাগৰ দলটোৱে তালৈ ৰাওনা হৈছে আৰু হয়তো কিছু সময় পিছতে জাকটোৰ সৈতে এই বিচ্ছিন্ন পোৱালিটোক চামিল কৰি দিব আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ